हेलो फ्रेंड्स, आज मैं बनालो मासर मुरी घंटा और मुरी घंटा मोर खूब प्रिय और बहुतरे सगे प्रिय और जदि एने दरे खुआ ना एबार खाय साबोसुन खूब धुनिया लगे खाय खूब सहजते बनाइछो बहुत बस्तु एको लुआ ना एदरे एबार बनाय खाय साबोसुन आहकसुन चाओ भिडियो तो मैनु केने दरे मुरी घंटा खन तैयार करिलु। मुरी घंटार बाबे लैछो 200 ग्राम मगु दालि। मगु दालि खिनि मैं भालदरे धुई सफा करी लैछो। लगते लैछो 5टा जलकिया। जलकिया आपुनी स्वाद अनुसरी लब पारे। आरु लैछो आदा आरु नहरु। आदा 2 इंची आरु नहरु 10 फुटामान। जिराखिनी मु घरते गुड़ी करा हय मैं एसामुच लै लैछो। आरु लैछो 2टा हरु साइजर पियाज। पियाजखिनी एनेदरे काटि लैछो। मुरी घंटा मास दिम जीहेतुके इयात मासर मूर लै लैछो। एटा मासर मूर लैछो। मैं गेसत केराहीटो पाति लैछो आरु केराहीटो गरम होय गैछे। एतिया मैं सरियह तेल अकमान दि दिछो। तेल आपुनी निजर जोखात लै लब पारे। तेलखिनि गरम होय गैछे। एतिया मैं इयात पियाजखिनि दि दिछो। পিঁয়াজখিনি 1 মিনিটমান খোলা ভাজি মই আদা নহৰু পেষ্টখিনি দি দিম। এইখিনি মই ভাজি লৈ লৈছো আৰু এতিয়া মই মগু দালি কিনি দিছো। আৰু ভালদৰে অকণ লৰাই দিম। এইখিনি অকণ ভাজি পেলাই মই সোৱাদ অনুসৰি নিমখ দি দিছো আৰু অকণমান হালধি গুড়ি দি দিছো। আৰু এইখিনি ভালদৰে লৰাই লৰাই 5 মিনিটমান সময় ভাজি লওক। গেছটো মই হাই ফ্লেমতে ৰাখি ভাজি আছো। 5 মিনিট মোৰ ভাজি হৈ গৈছে কিন্তু এইখিনি ভালদৰে ভাজ খোৱা নাই। এইখিনি মই আৰু 5ৰ পৰা 7 মিনিটমান লৰাই লৰাই ভালদৰে ভাজি থাকিম। এতিয়া মই ইয়াত পানীখিনি এড কৰি দিছো। পানী মই গৰম পানী লৈছো। প্ৰথমতে 1 গ্লাছ দি দিম আৰু পিছত লাগি দিম। আৰু 1 গ্লাছ পানী প্ৰয়োজন হ'ব মই দি দিছো। আৰু এইখিনি ভালদৰে লৰাই দিছো। ভালদৰে উতলিবলৈ দিছো আৰু মই জিৰা পাউডাৰখিনিও দি দিছো। উতলি থাকোঁতে মই মাছখিনি দি দিম। আৰু এইখিনি অকণমান লৰাই দি মই ঢাকনি এখন দি দিম।
আৰু গুটিখিনি ভালদৰে ভিজি যাব এইখিনি উতলি থাকোঁতে মই পানীখিনি অকণমান কম হোৱা যেন পালোঁ সেইবাবে মই দুগিলাচ পানী ইয়াত এড কৰি দিলোঁ আপুনিও যদি পানী কম হয় তেনেহ'লে অকণমান অকণমানকৈ পানী এড কৰি থাকিব আৰু ভালদৰে সিজি যাব দিব এতিয়া মই মাছৰ মূৰখিনি ভাঙি দিছোঁ এতিয়া মোৰ বনাই হৈ গৈছে মই দেখুৱাই দিছোঁ দেখিছে খুব ধুনীয়া গাঢ় হৈ গৈছে আৰু সকলোখিনি গলি মিক্স হৈ গৈছে এইখন এতিয়া মই নমাই ৰাখি দিম এইদৰে আপোনালোকে বনাই খাই চাবচোন আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব আজিলৈ আহিছোঁ আৰু নতুন এটা ৰেচিপি লৈ আহিম ধন্যবাদ।